কারণে এই নির্বাচনত কাম করিব সেবিলাক এটা খৰচি মারি সকলো আলোচনা তেওঁলোকে কৰিছে, তেওঁলোকে নিজৰ কাৰ্যসূচী প্ৰস্তুত কৰিছে আৰু তেওঁলোকৰ ওপৰতে মই গোটেইখিনি দায়িত্ব অৰ্পণ কৰিছোঁ। মই প্ৰাৰ্থী, কিন্তু আমাৰ শক্তি হ'ল আমাৰ সাংগঠনিক ভিত্তি, আৰু সাংগঠনিক ভিত্তি কংগ্ৰেছৰ অতি সবল, সকলোৱে জানে। গতিকে তেওঁলোকে আমাৰ নেতাসকল যিসকল আছে, আমাৰ জিলা কংগ্ৰেছৰ সভাপতি, আমাৰ তত্ত্বাৱধায়ক মৰিগাঁও জিলাৰ, তেওঁ আহিছে গুৱাহাটীৰ পৰা, তাৰপিছতে আমাৰ সকলো আমাৰ যিসকল আছে ব্লক কংগ্ৰেছৰ প্ৰেচিডেণ্টসকল আহিছে, সকলোৱে মিলি পেলাই তেওঁলোকে নিজৰ কাৰ্যসূচী প্ৰস্তুত কৰিছে। আৰু নগাঁও বিধায়ক দীপক শৰ্মাই আপোনাৰ বিৰুদ্ধে অভিযোগ আনিছে যে আপুনি এজন অসামান্য সাংসদ, আৰু তাৰ লগতে কৈছে যে আপুনি বিক্ৰী নোহোৱা ৰূপক শৰ্মা ডাঙৰীয়া কথানো কি ক'ম, ক'ব লাগে কাৰণে কৈছে, কিন্তু তেওঁৰ হৃদয়ৰ পৰা চাগে এইখিনি কথা কোৱা নাই। গতিকে মই নাভাবো ৰূপক শৰ্মাই এইখিনি কথা নিজৰ হৃদয়ৰ পৰা কৈছে, কাৰণ তেওঁ জানে তেওঁ কোৱা প্ৰত্যেকটো কথাই একেবাৰে সঁচা নহয়, গোকাত মিছা কথা। কিন্তু বিজেপি দলৰ নেতাসকলে গোকাত মিছা কথাই কয়, কাৰণ তাক নেতৃত্ব দিয়ে অসমৰ মুখ্যমন্ত্ৰীজনে নিজেই। মিছা কথাৰ ভঁৰাল আৰু মানুহক বিভ্ৰান্ত কৰিব পৰা তেওঁলোকৰ অদ্ভুত মিছা কথা ক'ব পৰা শক্তি আছে, কিন্তু সাধাৰণ ৰাইজে জানে। গতিকে সাধাৰণ ৰাইজে কি সিদ্ধান্ত ল'ব, সেইটো ৰূপক শৰ্মাৰ দৰে বিধায়কে সেইবিলাক সন্মান কৰা উচিত। আপুনি প্ৰথম দিনাৰ পৰা নিৰ্বাচনী প্ৰচাৰ আপুনি ব্যস্ত হৈ পৰিছে, সমষ্টিত ঘূৰি ফুৰিছে, কিন্তু এটা প্ৰসংগ এটা আহিছে যে বটদ্ৰৱা সমষ্টি আপোনাৰ সমষ্টি অন্তৰ্গত বটদ্ৰৱা সমষ্টি বিধায়িকা শিৰমণি বৰা ডাঙৰীয়ানী হওক বা নৰুদা ডাঙৰীয়া হওক, তেওঁলোক আপোনাৰ লগত দেখা নহয়। সেইটো মই একেবাৰে মিছা কথা মই কওঁ। বটদ্ৰৱা সমষ্টিৰ বিধায়িকা শ্ৰীমতী শিৱামণি বৰা মোৰ লগতে আছিলে। আমি একেলগে দলংঘাট আৰু আমাৰ বটদ্ৰৱা ব্লক কংগ্ৰেছৰ মিটিং, আমাৰ গোটেই কমি এৰিয়াত যি তেনেকুৱা মিটিং হৈছে, আমি একেলগে মিটিং কৰিছিলোঁ। আৰু বটদ্ৰৱাৰ সেইদিনাখন মিটিঙৰ অন্তত তেখেতে মোক ক'লে যে যিহেতু গৌৰৱ গগৈ আগতে কলিয়াবৰ, সেইটো এলেকা কলিয়াবৰৰ অন্তৰ্গত আছিলে, গতিকে তেওঁ মোক ক'লে যে কলিয়াবৰৰ সমষ্টি এৰিয়া এতিয়া নগাঁৱত আহিছে, গতিকে তেওঁলোকৰ পুৰণা দুজন এম পি গৌৰৱ গগৈক এবাৰ মাত সাৰ লগাবলৈ আহি যাব। মই ক'লো নিশ্চয় যাব লাগিব, আমাৰ কংগ্ৰেছ পৰিয়ালৰ ইটো জেগাৰ পৰা সিটো জেগালৈ আমি যাবই লাগিব। গতিকে তেওঁ মোক কৈ তেওঁ শিৱসাগৰলৈ গৈছিলে, আকৌ ঘূৰি আহিছে তেওঁ। গতিকে সেইটো কথা একেবাৰে মিছা কথা। ঠিক তেনেকৈ নুৰহুদা ডাঙৰীয়াই হজ কৰিবৰ কাৰণে মক্কালৈ গৈছিলে, যোৱাকালি তেওঁ ঘূৰি আহিছে, আৰু আজিৰ পৰা তেওঁ সমষ্টিত থাকিব। অহা 22 তাৰিখে মোৰ গোটেই ৰূপহীয়া সমষ্টিতে মিটিং আছে। ঠিক তেনেকৈ ৰকিবুল হুছেইন ডাঙৰীয়াৰ লগত সিদিনাখন আমি একেলগে মিটিং কৰিলোঁ। মিটিং কৰি পেলাই তেওঁ নিজে প্ৰাৰ্থী, তথাপিও মোক লগ পাবৰ কাৰণে তেওঁ দৌৰ মাৰি আহিছিলে, নিজৰ সমষ্টিলৈ গৈছিলে। গতিকে সেইবিলাক বোকাত মিছা কথা। আমি প্ৰত্যেকে প্ৰত্যেকৰ দায়িত্ব পালন কৰিছোঁ সন্মিলিতভাৱে, আৰু আমি নগাঁও সংসদীয় সমষ্টিত মই প্ৰত্যেকৰে সহযোগিতা পাইছোঁ। আৰু আৰু এটা মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে এজন কংগ্ৰেছী বাদ দিয়ে বাকী যিসকল আছে, মই সেইটো কথাই ক'ব খুজিছোঁ। মুখ্যমন্ত্ৰী ডাঙৰীয়াই যেনেকুৱা অসংলগ্ন কথা কয়, তেওঁৰ কথাৰ কিবা দাম আছে নেকি? দাম মানে এনেকুৱা ধৰণৰ এজন মুখ্যমন্ত্ৰীয়ে এনেকুৱা ধৰণৰ নিম্নকীয়া, তেওঁতো হেৰিক দেখোন কৈছিলে যে আজমলে সন্ত্ৰাসবাদী সংগঠনৰ পৰা পইচা লয়, সদায় তেওঁ নিজে কৈছিলে যে সন্ত্ৰাসবাদী সন্ত্ৰৰ পৰা পইচা লয়, কিন্তু সেই আজমলৰ পৰাই তেওঁ নিজে কেলৈ পইচা ল'লে? তেতিয়াহ'লে তেওঁৰ মুখ্যমন্ত্ৰী সাহায্য খুজিলে কিয়? সন্ত্ৰাসবাদীৰ মদত পুষ্ট আজমলৰ এই অৰ্গেনাইজেশ্যনটোক তেওঁ তাৰ পৰা অৰিহণা গ্ৰহণ কৰিলে। গতিকে তেওঁৰ কথা, তেওঁতো বিজেপি দল AGP দলৰ যে আমবাৰীৰ ভৱনটো, সেইটো বিবাহ ভৱন বুলিহে ব্যাখ্যা দিছিলে। আজি কিয় AGP লগত তেওঁ আকৌ হাতত ধৰি পেলাই একেলগে কাম কৰি আছে? গতিকে তেওঁৰ কোনো কনচিষ্টেঞ্চি নাই। তেওঁ আজি কিবা এটা কথা ক'ব, কাইলৈ কিবা এটা ক'ব, এইবিলাক কথা যে তেওঁ দোষাৰোপ কৰিছে, সেইটোৰ একমাত্ৰ কাৰণ হ'ল যে তেওঁ আমাৰ কংগ্ৰেছ দলৰ মানুহবিলাকক, তেওঁ কংগ্ৰেছ দলৰ মানুহবিলাকক ভয় কৰে, সেইকাৰণে যেন তেন প্ৰকাৰে ন প্ৰলোভন দিয়ে। আৰু আমাৰ মাজেৰে দুই এক অলপ ধতুৱা মানুহ নোহোৱা নহয়, অলপ ধতুৱা মানুহ গৈ পেলাই বিজেপি দলত যোগদান কৰিছে, যেনেকৈ তেওঁ নিজে কংগ্ৰেছ দলৰ পৰা গৈ পেলাই বিজেপি দলত যোগদান কৰিছিলে, কাৰণ তেওঁৰ ঘৰ, তেওঁৰ যিটো ব্যৱসায়িক প্ৰতিষ্ঠান, TV চেনেল, সকলোতে CBI ৰেড কৰিছিলে দেখোন তেওঁ জইন কৰাৰ আগতে। এতিয়া তেওঁ দৌৰ মাৰি গৈ পেলাই বিজেপিত জইন কৰি পেলাই নামাৱলী গাত লৈ পেলাই ৰাতিটোৰ ভিতৰতে এনেকুৱা এজন কট্টৰ বিজেপি হ'ল যে তেওঁ ধোঁৱা তুলসীপাত হৈ পৰিলে।
আমিতো কেতিয়াও তেওঁক কেতিয়াও কাৰণে তেওঁৰ বিৰুদ্ধে অভিযোগ কোনে আনিছিলে পাৰ্লিয়ামেণ্টৰী বৰ্ডত? সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই গোটেই প্ৰিণ্ট কৰি পেলাই হিমন্ত বিশ্ব শৰ্মাৰ এগেইনষ্টে গোটেই কৈছে যে কংগ্ৰেছৰ দিনত আমি সকলো লজ্জিত আছিলোঁ। তেতিয়া কংগ্ৰেছৰ দিনত আটাইতকৈ বৃহৎ যিকেইটা স্কেণ্ডেল হৈছিলে, মই কোৱা কথা নহয়, তেতিয়াতো কালেক্টিভ ৰেছপনচিবিলিটি হিচাপে মই তেওঁক ৰক্ষণাবেক্ষণ দিছিলোঁ, মই কৈছিলোঁ এইবিলাক মিছা কথা। কিন্তু তাৰ গোটেই অভিযোগনামা, সেই অভিযোগনামা কোনে বিলাইছিলে? সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই পাৰ্লিয়ামেণ্টাৰী বৰ্ডৰ মিটিঙত দিল্লীত, এইটো একেবাৰে প্ৰিণ্ট হোৱা, এইটো মুখেৰে কোৱা কথা নহয়, অন ৰেকৰ্ড, সেইটো কপি আমাৰ তাতো আছে। তেওঁই মহানায়ক, এতিয়া কিয় বিজেপি দলে তেওঁৰ বিৰুদ্ধে একো ব্যৱস্থা নলয়? গতিকে এইবিলাক কথা, তুলুঙা কথাৰ মন্তব্য দিবলৈ আমি নাযাওঁ। তেওঁলোকে নিজক আগতে শুধৰাই লওক, আৰু এজন মুখ্যমন্ত্ৰী হিচাপে সঁচা অৰ্থত গহীন গম্ভীৰভাৱে সমগ্ৰ অসমীয়া মানুহৰ, সমগ্ৰ অসমৰ তেওঁ চিন্তা কৰক। ঘৃণা আৰু বৈষম্যৰ বিভাজনেৰে সৈতে এক শ্ৰেণীৰ মানুহক অন্যায় কৰিব, সামাজিক ন্যায়ৰ পৰা সামাজিক ন্যায় প্ৰাপ্তিৰ পৰা বঞ্চিত কৰিব, আৰু এক শ্ৰেণীক তেওঁ বেলেগ ধৰণে তোষামোদ কৰিব, সেইবিলাক কথা অসমীয়া ৰাইজে কেতিয়াও আৰু বেছি দিনলৈ সহ্য নকৰে। আৰু নগাঁও সংসদীয় সমষ্টিত বিজেপি যি সভা সমিতি হয়, তাত আপুনি ফেক্টৰ নহয় বুলি কয়, কিন্তু ইউ ডি এফে ফেক্টৰ বুলি কয়। ইউ ডি এফটো, ইউ ডি এফ আৰু বিজেপি একেডাল নাড়ীৰে বন্ধা, একেডাল সূতাৰে বন্ধা। তেওঁলোকে, ইউ ডি এফেও জানে যে তেওঁলোকে জয়ী হ'ব নোৱাৰে। ইউ ডি এফক কেলৈ হিমন্ত বিশ্ব শৰ্মাই যদি নিজেই কৈছে, আপোনালোকে মিডিয়াত কৈছে, মোৰ তাতো আছে এইবিলাক, কৈছে তেওঁৰ কথামতেহে ইউ ডি এফ দলে উঠা বহা কৰে। গতিকে ফেক্টৰ নহয় যদি কোন ফেক্টৰ?